মুখ্যমন্ত্ৰীয়ে আগতেই গোটেইটো প্লেনিং কৰি লৈছে ইলেকশ্যন কমিশ্যন মেৰুদণ্ডহীন ইলেকশ্যন কমিশ্যন কোনো জেগাত অহা নাইকিয়া কোনো সমষ্টিত যোৱা নাইকিয়া তেওঁলোক তিনি কোটি পঞ্চল্লিছ লাখ মানুহৰ এই ইমান এটা ডিলিমিটেশ্যন এই দুমাহৰ ভিতৰত কৰিব পাৰে আজি ডিলিমিটেশ্যনত আপোনালোকে কওক যে কোন এটা পাৰ্টিকুলাৰ কোন বা এটা পাৰ্টিকুলাৰ জনগোষ্ঠীয়ে ইয়াক ৱেলকাম কৰিছে নেকি নহয় এই বিষয়টো হৈছে চাওক মুখ্যমন্ত্ৰী এই গোটেই ডিলিমিটেশ্যনৰ যিটো প্ৰপ'জেল এই গোটেই ডিলিমিটেশ্যনটো হৈছে এটা প্ৰহসন এইটো সম্পূৰ্ণ এটা প্ৰহসনত পৰিণত হৈছে কাৰণ মুখ্যমন্ত্ৰীয়ে আগতেই গোটেইটো প্লেনিং কৰি লৈছে ইলেকশ্যন কমিশ্যন মেৰুদণ্ডহীন তেওঁলোকক যেনেকৈ এটা প্ৰপ'জেল দি দিছে তেওঁলোকে তেনেকৈ সেই প্ৰপ'জেল কেৱল ফৰ্মেলিটিৰ চেক তেওঁলোকে সেই প্ৰপ'জেলটো নটিফাই কৰিছে তাৰ বাহিৰে ইলেকশ্যন কমিশ্যনে কোনো মাইন এপ্লাই কৰা নাইকিয়া ইলেকশ্যন কমিশ্যন কোনো জেগাত অহা নাইকিয়া কোনো সমষ্টিত যোৱা নাইকিয়া তেওঁলোক আৰু তেওঁলোকে 22 মাৰ্চত ইলেকশ্যন কমিশ্যন ইয়াত আহিছিলে প্ৰথমে পলিটিকেল পাৰ্টিবিলাকৰ মতামত ল'বলৈ এতিয়া 22 মাৰ্চৰ পৰা 20 জুনত তেওঁলোকে ড্ৰাফ্ট পাব্লিছ কৰিছে তে 22 মাৰ্চৰ পৰা 20 জুন দুমাহৰ ভিতৰত অসমৰ 126টা সমষ্টি 14টা লোকসভা সমষ্টি 3 কোটি 45 লাখ মানুহৰ এই ইমান এটা ডিলিমিটেশ্যন এই দুমাহৰ ভিতৰত কৰিব পাৰে দুমাহৰ ভিতৰত কৰিব পাৰে কোনো ঠাই নোযোৱাকৈ গতিকে এইটো এটা ফাৰ্ষ্ট এইটো প্ৰহসন গতিকে চাৰিওফালে যেতিয়া মুখ্যমন্ত্ৰী এতিয়া নাম সলনি কৰি ইয়াক তেওঁ কেমোফ্লেজ কৰিব বিচাৰিছে তেওঁ নাম সলনি কৰি কেইটামান হয় আমি নাম কিছুমান দিছে বৰ ভাল নাম দিছে ঐতিহাসিক নাম দিছে আমি ভাল পাইছোঁ ভৈৰৱকুণ্ড নাম দিছে বা প্ৰাগজ্যোতিষপুৰ নাম দিছে গুৱাহাটীৰ এই এনেকুৱা কিছুমান ইতিহাস জড়িত কিছুমান নাম দিছে নামখিনি কোনো কথা নাই নামত আমাৰ আপত্তি নাই নামখিনি আমি ভাল পাইছোঁ কিন্তু কথাটো হৈছে কি যে এই নামৰ যোগেদি তেওঁতো অলৰেডি সৰ্বনাশটো অলৰেডি কৰি দিলে যে গোটেই এটা সমষ্টি নহয় আজি ডিলিমিটেশ্যনত আপোনালোকে কওক যে কোন এটা পাৰ্টিকুলাৰ কোন বা এটা পাৰ্টিকুলাৰ জনগোষ্ঠীয়ে ইয়াক ৱেলকাম কৰিছে নেকি অসমৰ এনেকুৱা কোনো এটা জনগোষ্ঠী নাই যিটো জনগোষ্ঠী এই ডিলিমিটেশ্যনৰ ফলত ক্ষতিগ্ৰস্ত হোৱা নাইকিয়া কাৰোৱে উপকাৰ হোৱা নাই কোনো জনগোষ্ঠীৰ উপকাৰ হোৱা নাই সব তেওঁলোকে নিজৰ স্বাৰ্থত আজি সব গোটেই টুকুৰা টুকুৰ কৰি পেলালে নাম সলনি কৰিলে কি হ'ব আচল টুকুৰা টুকুৰ কৰি পেলালে এডমিনিষ্ট্ৰেটিভ ইউনিটবিলাক ভাঙি পেলালে আনকি এনেকুৱা হৈছে এটা সমষ্টিৰ পৰা এটা সমষ্টি জঁপিয়াই গৈ পিছৰটো সমষ্টিত মানুহ গাঁও সংলগ্ন কৰিছে এখন এটা সমষ্টিৰ এখন গাঁৱৰ পৰা আনটো সমষ্টিৰ এখন গাঁৱলৈ আমাৰ হাতত ৰেকৰ্ড আছে প্ৰায় 60 কিলোমিটাৰ 70 কিলোমিটাৰ দূৰ এনেকুৱা ধৰণৰ তেওঁলোকে ডিলিমিটেশ্যন কৰিছে তাৰোপৰি সবতকৈ ডাঙৰ কথা যে তেওঁলোকে যিটো খিলঞ্জীয়াৰ কথা কৈছিলে আজি নাম সলনি কৰিলে কি হ'ব খিলঞ্জীয়াৰ স্বাৰ্থ শেষ কৰি দিলে যদি না খিলঞ্জীয়াৰ কোনো স্বাৰ্থই নাথাকে খিলঞ্জীয়াৰ যদি কোনো অধিকাৰেই নাথাকে নামটো দি পেলাই তাত কিটো হ'ব নামেৰে কি কৰিব নামেৰে অধিকাৰ নিদিয়ে নহয় আজি চাওক যি ধৰণৰ জনগাঁথনি আছিলে সমষ্টিবিলাকত একো একোটা বিধানসভা সমষ্টি এই বিভিন্ন জনগোষ্ঠীৰ যিটো জনগাঁথনি আছিলে যেনেকৈ কোচ ৰাজবংশী কওক মৰাণ কওক মটক কওক আহোম কওক আপোনাৰ বড়ো কওক ৰাভা কওক তিৱা কওক আপোনাৰ চাহ বাগিচা কওক আপুনি যি জনগোষ্ঠীয়ে নকয় এই গোটেই জনগোষ্ঠীবিলাক একো একোটা সমষ্টিত কি হৈ আছিল তেওঁলোক নিৰ্ণায়ক ভূমিকাত আছিলে তেওঁলোকে যথেষ্ট সংখ্যাগরিষ্ঠ হৈ তেওঁলোকে এটা নিৰ্ণায়ক ভূমিকাত আছিলে আজি এই সমষ্টিবিলাকত এই জনগোষ্ঠীবিলাকক সবকে টুকুৰা টুকুৰ কৰি বেলেগ বেলেগ আপোনালোকে সকলোৱে আমি দেখিছোঁ বা জানো যে যিটো নেডা নৰ্থ ইষ্ট ডেমক্ৰেটিক এলায়েন্স আৰু যাৰ চেয়াৰমেন হৈছে আহ্বায়ক হৈছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু হিমন্ত বিশ্ব শৰ্মাই দাবী কৰে যে তেওঁ উত্তৰ পূৰ্বাঞ্চলৰ অবিসম্বাদী লিডাৰ উত্তৰ পূৰ্বাঞ্চলৰ নেডাৰ অন্তৰ্গত সকলো ৰাজ্যই তেওঁৰ নেতৃত্ব মানি লয় এনেকুৱা ধৰণৰ তেওঁ নিজকে প্ৰজেক্ট কৰিব বিচাৰে কিন্তু শেহতীয়াভাৱে দেখিলে আগতেতো বহুত কথাত তেনেকুৱা স্ববিৰোধ ওলাইছেই আৰু শেহতীয়াভাৱে যিটো ইউনিফৰ্ম চিভিল কোড অভিন্ন দেৱানী বিধি এই অভিন্ন দেৱানী বিধিক আপোনালোকে দেখিছে যে আজি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰধান 3খন ৰাজ্যই আজি বিৰোধ কৰিছে
কেন্দ্র সরকার তেওঁলোক যদিও বিজেপির এলায়েন্স পার্টনার এন ডি এর এলায়েন্স পার্টনার এন ডি এর এলায়েন্স পার্টনার হওয়ার পিছতো তেওঁলোকে কোনো কারণ অভিন্ন বিধি তেওঁলোকৰ নিজৰ নিজৰ ৰাজ্যত নামানো বুলি কৈছে। মিজোরামেতো অলরেডি ইয়াৰ ওপৰত তেওঁলোকৰ ষ্টেট এসেম্বলিত এটা রিজলিউশনেই পাস কৰি দিছে, ইউনিফর্ম সিভিল কোড আমি নামানো। নাগালেণ্ডে অবজেকশন কৰিছে সিরিয়াসলি, মেঘালয়ে অবজেকশন কৰিছে। তা আমি হিমন্ত বিশ্ব শর্মাক প্রশ্ন করো যে তোমার নেতা তোমার নেতৃত্ব কোত, তোমার নেতৃত্ব কোত, তোমার কথা দেখুন নুশুনে, তুমি যে ইমান দাংকুপ মারা তুমি কিয় নোৱাৰিলা মনাবলে তিনিখন রাজ্যক। আর আমি অসম তৃণমূল কংগ্রেসে আমি কিন্তু কংগ্রেচুলেট কৰিছোঁ এই তিনিখন রাজ্যক, এই তিনিখন রাজ্যক আমি আমিও আমার দলেও অভিন্ন দেওয়ানী বিধি আমিও নামানো। ভারতবর্ষত কেতিয়াও এটো সম্ভব নহয়, এখন বিভিন্ন বৈচিত্র্যময় দেশ, এখন এখন ভারতবর্ষ, এখন বিভিন্ন ডাইভার্সিটি আছে, আর ঠায়ে ঠায়ে অঞ্চলে অঞ্চলে বিভিন্ন লোকেল স্থানীয় নীতি নিয়ম আইন কানুন পরম্পরারে চলি আছে। গতি এনেকুৱা এখন বৈচিত্র্যময় দেশত কেতিয়াও এই ইউনিফর্ম সিভিল কোড কেতিয়াও সাকসেস হব নোৱাৰে। ই বরঞ্চ যদি কেন্দ্র ইয়াক জোর জবস্তি করবলে যায়, ই বরঞ্চ আমার দেশের আমার সমাজের যেটো সোশিয়াল ফেব্রিক, এই সোশিয়াল ফেব্রিক ই নষ্ট করব। এতিয়া আমার প্রশ্ন হল যে এই তিনিখন রাজ্যক আমি এই কারণে কংগ্রেচুলেট করছো যে তেওঁলোক অসমৰ দৰে আঁঠু লোৱা চৰকাৰ নহয়, দিল্লীৰ ওচৰত তেওঁলোক সৰু ৰাজ্য, সৰু ৰাজ্য যদিও তেওঁলোকে নিজৰ স্বকীয়তা নিজৰ স্বাভিমান তেওঁলোকে বজাই ৰাখিছে। কেন্দ্ৰ প্ৰবল প্ৰতাপী বিজেপি চৰকাৰ তেওঁলোক সেই চৰকাৰৰ পাৰ্টনাৰ হোৱাৰ পিছতো তেওঁলোকে স্পষ্টভাৱে সাহসৰে তেওঁলোকে কৈছে যে আমি অভিন্ন বিধি আমি নামানো, আমি ইউনিয়ন সিভিল কোড আমি নামানো। গতি তেওঁলোকৰ এই সাহসিকতাক আমি ধন্যবাদ জনাইছো। আৰু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বা আগৰ আমাৰ মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল এই সকলে এনেধরণে কিন্তু প্রতিবাদ কৰিব পৰা তেওঁলোকৰ সাহস নাছিল, কেন্দ্রৰ বিৰুদ্ধে এনেধরণে প্রতিবাদ কৰিব পৰা তেওঁলোকৰ সাহস নাছিল আৰু এতিয়াও নাই। গতি আমি সেইকাৰণে তেওঁলোকক আমি কংগ্ৰেচুলেট কৰিছো আৰু আমিও এই ইউনিয়ন সিভিল কোড আমিও বিৰোধিতা কৰিছো। দ্বিতীয়টো হৈছে যে দ্বিতীয় কথাটো হ'ল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আৰু মহম্মদ বিন তুগলক তাহানিৰ সেই বুৰঞ্জী মহম্মদ বিন তুগলকৰ মাজত কোনো পার্থক্য নাইকিয়া। কারণ আপোনালোকে আমি সবেই পঢ়িছো মহম্মদ বিন তুগলকে ইটোৰ পিছত সিটো সিদ্ধান্ত সেইখিনি সময়ত লৈছিলে, লৈ আকৌ সিদ্ধান্ত সলনি কৰিছে বা তেওঁ বিভিন্ন ধৰণৰ তেওঁ মানে এটা তুগলকী সিদ্ধান্ত চব। ঠিক একেদৰে আজি আমাৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ো বিভিন্ন ক্ষেত্ৰত এই তুগলকী সিদ্ধান্ত লৈছে। তাৰে এটা উদাহৰণ আমি শেহতীয়াকৈ ক'ব খুজিছোঁ যে আপোনালোকে জানে আমাৰ গুৱাহাটী হাইকোর্ট, এই গুৱাহাটী হাইকোর্টে গোটেই গুৱাহাটীৰ সৌন্দৰ্য, গুৱাহাটীৰ গাম্ভীৰ্য, অসমৰ স্বাভিমান এই গুৱাহাটী হাইকোর্ট গোটেই ভাৰতবৰ্ষৰ ভিতৰত এটা অতি বিখ্যাত হাইকোর্ট আৰু গোটেই গুৱাহাটীখনৰ গোটেই গাম্ভীৰ্যটো হাইকোর্টে ধৰি ৰাখিছে। দীঘলী পুখুৰীৰ পাৰত এই ঐতিহাসিক স্থানত হাইকোর্ট ইমান টকা পয়সা খৰচ কৰি এই হাইকোর্ট বনোৱা হৈছে, তাৰ লগতে নতুনকৈ তাৰ নতুন কমপ্লেক্সো বনোৱা হৈছে আৰু খাৰঘুলিত ইতিমধ্যে গোটেই জাজসকলৰ কাৰণে এটা আটক ধুনীয়া তাত বিল্ডিং, তেওঁলোকৰ এটা কলোনি তাত বনাই থকা হৈছে। এইবিলাক হোৱাৰ উপৰিও গুৱাহাটী অসমৰ ৰাজধানী হোৱাৰ কাৰণে আজি যিমান মানুহ গুৱাহাটীলৈ আহে একেলগে হাইকোর্টৰ লগতো তেওঁলোকৰ সম্পৰ্ক, গতি পাব্লিকৰ বিভিন্ন ধৰণে এই গুৱাহাটীত হাইকোর্ট থকাৰ কাৰণে পাব্লিকৰ বিভিন্ন ধৰণে সুবিধা হৈছিল, অধিবক্তাসকলৰ বিভিন্ন ধৰণে সুবিধা হৈছিলে। কিন্তু আজি মুখ্যমন্ত্রী ডাঙৰীয়াই য'ত আজি আমাৰ ৰাজ্যখন চলিবলৈ পইচা নাই, য'ত প্ৰতিদিনে ঋণৰ ওপৰত আমি চলি আছোঁ, এতিয়া 1,44,000 কোটি টকালে ঋণ বৃদ্ধি পাইছে, এজন মানুহৰ ওপৰত ঋণৰ পৰিমাণ 39,000 টকা হৈছে, তে এনেকুৱা এটা লাওলোৱা অৰ্থনৈতিক অৱস্থাত তেখেতে এই হাইকোর্টখন
গোটেই বিলাক উঠাই উত্তর গুৱাহাটীলে তেওঁ লৈ যাবৰ কাৰণে যেটো পৰিকল্পনা কৰিছে এইটো পৰিকল্পনা কোনো অসমৰ ৰাইজৰ স্বার্থত নহয় কোনো অসমৰ জুডিশিয়ারি সিস্টেমৰ সংস্কাৰৰ স্বার্থত নহয় কাৰো স্বার্থত নহয় এইটো একমাত্র হিমন্ত বিশ্ব শর্মাৰ তেওঁ কমিশনৰ স্বার্থ অকল কমিশনৰ স্বার্থত খালি এপিনে যেই নহওক ঘৰ দুৱাৰ বনাব লাগে ইনফ্ৰাষ্ট্ৰাকচাৰ হ'ব লাগে ঠিকা বিলাক আগধৰি লৈ লয় কমিশন পাব লাগে আপোনাকে ফ্লাইঅভাৰ স্কেম বিলাক তো শুনিছে গোটেই ফ্লাইঅভাৰ মুখ্যমন্ত্রী ইমান ফ্লাইঅভাৰ বনাইছে কিহৰ কাৰণে ঠিক আছে লাগে ফ্লাইঅভাৰ কিন্তু সব তাতে দেখোন তেওঁৰেই পত্নী তেওঁৰেই দেখোন ঠিকাদাৰ নাম তেওঁৰেই প্ৰতিষ্ঠান গতিকে এইটো অংকতেই হাইকোর্টও তাত নিব বিচাৰিছে আমি তৃণমূল কংগ্রেসে ইয়াৰ আমি তীব্র বিৰোধিতা কৰিছোঁ আৰু এইটো এটা তুগলকী সিদ্ধান্ত কাৰণ এই সিদ্ধান্ত হাইকোর্ট তালে যোৱাৰ লগে লগে অকল যে অধিবক্তাসকলৰ অসুবিধা হ'ব এইটো নহয় সমগ্র অসমৰ ৰাইজৰ অসুবিধা হ'ব সমগ্র অসমৰ ৰাইজৰ অসুবিধা হ'ব আৰু গুৱাহাটীৰ যেটো হাইকোর্টে যেটো গুৱাহাটীখনৰ গাম্ভীৰ্যতা যেটো সৌন্দৰ্য যেটো গুৱাহাটীৰ যেটো গ্ৰেভিটি হাইকোর্টে যেটো ইতিহাস হাইকোর্টে বহন কৰি ৰাখিছিল এই গোটেইবিলাক চাৰখাৰ হৈ যাব তে সেইকাৰণে আজি আমাৰ ৰাজ্যখনৰ এনেকুৱা এটা বিত্তীয় আৰু আমাৰ হাইকোর্ট বৰ্তমান যি স্থানত আছে অতি সুন্দৰ হাইকোর্ট অতি সুন্দৰ ভাৰতবৰ্ষৰ কেবাখনো ৰাজ্যৰ হাইকোর্টতকৈ আমাৰ হাইকোর্ট সুন্দৰ আৰু শেহতীয়াভাৱে যিটো এনএক্সি নতুন বিল্ডিং বনাইছে সেইটোতো আৰু সুন্দৰ আৰু এতিয়া জাজসকলৰ যিবিলাক কোৱাটাৰ বনাইছে সেইবিলাকো অতি উচ্চ মানদণ্ডৰ গতিকে এই সকলোবিলাক ধ্বংস কৰি আকৌ তেওঁ ইয়াৰ পৰা হাইকোর্ট শিফ্ট কৰিবলৈ বিচৰাটো মহম্মদ বিন তুগলকৰ এটা তুগলকী সিদ্ধান্ত আমি ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছোঁ সমষ্টিত সংলগ্ন কৰি দিয়াৰ ফলত এই গোটেই জনগোষ্ঠীবিলাকৰ সেই নিৰ্ণায়ক ভূমিকা ক্ষমতাটো হেৰাই গ'ল তেওঁলোকৰ সেই ক্ষমতা আজি হেৰাই গ'ল সকলোকে সকলো সমষ্টিত সংখ্যালঘিষ্ঠত পৰিণত কৰিলে তে ইয়াৰ পৰা এতিয়া যদি এটা জনগোষ্ঠীয়ে আজি পাই অহা তেওঁলোকৰ সামাজিক মৰ্যাদা তেওঁলোকৰ যিটো নিৰ্ণায়ক ভূমিকা সেইটো কাঢ়ি লৈ যোৱাৰ পিছত নামটোৰে কিটো কৰিব তেওঁলোকে নামটোৱে কি কৰিব গতিকে মুখ্যমন্ত্ৰীয়ে ভাবিছে নামটো মই সলাই দিলে মানুহখিনি ছেটিছফাই হ'ব মানুহখিনি সুখী হ'ব এইটো এটা মূৰ্খৰ স্বৰ্গত তেওঁ বাস কৰিছে মুখ্যমন্ত্ৰীক আমি সকীয়াই দিছোঁ এই ডিলিমিটেশ্যন তেওঁ প্ৰত্যাহাৰ কৰক কমিশন আহিব 20 জুলাই তাৰিখে আহিব আমি সকলোবিলাক ৰাজনৈতিক দলে আমি কমিশনৰ ওচৰত আপত্তি কৰিম আমি ইতিমধ্যে আমাৰ স্মাৰকপত্ৰ দাখিল কৰিছোঁ আমি এই ডিলিমিটেশ্যন বাতিল কৰিবৰ কাৰণে আমি দাবী জনাম আৰু যদি বাতিল নকৰে মুখ্যমন্ত্ৰীয়ে ইয়াৰ পৰিণাম অনাগত দিনত ভুগিব লাগিব